হাই ফ্রেন্ড, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। লগতে সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ। আজি ঘৰত ভোগালীৰ আয়োজন হৈ আছে, তো তাকে দেখুৱাম। ভাল লাগিলে তাকে লাইক কৰি দিব। অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰিল ঐ বহাগ বিহু আহিল মইনা বহাগ বিহু আহিল ঢোল পেপাই মাতিল মইনা ঢোল পেপাই মাতিল বহাগ বিহু আহিল মইনা বহাগ বিহু আহিল ঢোল পেপাই মাতিল মইনা ঢোল পেপাই মাতিল গছৰ ডালত খুলি চৰাৰ হিয়া ভঙা কান্দোন মইনা হিয়া ভঙা কান্দোন গছৰ ডালত খুলি চৰাৰ হিয়া ভঙা কান্দোন মইনা হিয়া ভঙা কান্দোন মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল খেতি পথাৰ ভৰিল মইনা খেতি পথাৰ ভৰিল খুন গুটি লাগিল মইনা খুন গুটি লাগিল খেতি পথাৰ ভৰিল মইনা খেতি পথাৰ ভৰিল খুন গুটি লাগিল মইনা খুন গুটি লাগিল